2024 প্রস্তুত 2026 রণনীতি নিখিল ভারত কংগ্রেস কমিটিয়ে অসমৰ বাবে যুগুতাইছে রণকৌশল 2026ত গৌৰৱ গগৈক প্ৰদেশ কংগ্ৰেছৰ সভাপতি দায়িত্ব দিয়াৰ সম্ভাৱনা গৌৰৱক মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বিষয়েও গুণাগথা গৌৰৱৰ উত্থানত সহায় কৰিছে নেকি বিজেপি অসমক লৈ এআইচিচিৰ নতুন যোজনা গৌৰৱ গগৈক আনিব সমুখলৈ নমস্কাৰ বৰ্তমান আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস ২০২৬ত অসমৰ মুখ্যমন্ত্ৰী হিচাপে বা মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পথত এতিয়া গৌৰৱ গগৈ গৌৰৱৰ উত্থানত সহায় কৰিছে ৰাজ্যিক বিজেপি মুখ্যমন্ত্ৰী পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা যোগেন মহন সকলো নামি পৰিছে কেৱল যোৰহাট লোকসভা সমষ্টিত লক্ষ্য এটাই যে কংগ্ৰেছ শিবিৰৰ পৰা মানুহ আনিব লাগে গেৰুৱা শিবিৰলৈ অখিল গগৈকো হাত কৰিব বিচাৰিছে বুলি চৰ্চা চলিছে ৰাজ্যৰ ৰাজনীতিত কাৰণ গৌৰৱৰ কম বৰ্তমান উত্থানত বিজেপি বৰ্তমান শংকিত হৈছে আৰু এই উত্থান বিজেপিৰ বাবে নহয় সহজ যিকোনো প্ৰকাৰে নিৰ্বাচনত গৌৰৱ গগৈক ৰুধিবলৈ ৰাজ্যিক বিজেপি বৰ্তমান তৎপৰ কাৰণ 2019ৰ পৰা 2024ৰ মাজৰ সময়ছোৱাত সদনত গৌৰৱ গগৈৰ উত্থান চকুত পৰিছে মোদী অমিত শ্বাহৰ সেয়েহে অখিল গগৈকো গৌৰৱৰ বিৰুদ্ধে কৰাৰ কাম কাজত লাগি পৰিছে এটা মহল যাতে বঙহে বঙহৰ বাবে কৰা খোৱা কামোৰাৰ মাজতে গৌৰৱে হেৰুৱাবলগীয়া হয় যোৰহাট সংসদীয় সমষ্টি আৰু ৰাজ্যিক বিজেপিৰ ৰণনীতিত গৌৰৱে যোৰহাট হেৰুৱা সম্ভৱপৰ হৈ উঠিলে প্ৰধানমন্ত্ৰী আৰু অমিত শ্বাহলৈ যাব অসমৰ পৰা বিশেষ বাৰ্তা যে দিল্লীত ভবাৰ দৰে গৌৰৱ গগৈ নহয় শক্তিশালী সেয়ে অসমৰ মানুহে গ্ৰহণ নকৰিলে গৌৰৱ গগৈ কিন্তু এআইচিচি গৌৰৱ গগৈক লৈ কৰিছে আন এক ৰণকৌশল আচলতে আজিৰ তাৰিখত অসমত কংগ্ৰেছৰ নেতা নাই বুলি ক'লেও ভুল নহ'ব অৰ্থাৎ প্ৰচাৰত নাই কংগ্ৰেছৰ এগৰাকীও নেতা ভূপেন বৰাই নিজে নিজৰ বাবে প্ৰদ্যুৎ বৰদলৈও ৰকিবুল হুছেইনেও সকলোৱে নিজা নিজাকৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতে কংগ্ৰেছ দলে অসমৰ বাবে তাৰকা প্ৰচাৰকৰ 40-জনীয়া তালিকা প্ৰকাশ কৰিছিল যদিও 19 এপ্ৰিলৰ পৰা সেয়া প্ৰচাৰ হ'বনে নহয় সেয়া ক'ব পৰিৱৰ্তিত সময়হে সেই যে কি নহওক অসমৰ কংগ্ৰেছ নেতা বুলি গৌৰৱ গগৈৰ কাষত থিয় হ'বলৈ বুলি আজিৰ পৰ্যন্ত নোলাল কোনো তাৰ বিপৰীতে কংগ্ৰেছৰে এটা মহলে অভিযোগহে আনিলে যে গৌৰৱৰ পিতৃ মুখ্যমন্ত্ৰী আছিল বাবেহে গৌৰৱৰ এই উত্থান পিছে তাৰ বিপৰীতে গৌৰৱৰ শুভাকাংক্ষীসকলে এই অভিযোগৰ সন্দৰ্ভত প্ৰশ্ন তুলিছে যে যোগ্যতা নহ'লে মুখ্যমন্ত্ৰীৰ পুত্ৰ হৈয়ে এজন নেতাই ৰাজনীতিত এই উত্থান সম্ভৱপৰ হয় জানো তেনে বহু মুখ্যমন্ত্ৰীৰ পুত্ৰৰ উদাহৰণো দিলে গৌৰৱৰ শুভাকাংক্ষীয়ে এতিয়া 2024ৰ নিৰ্বাচনী ফলাফলে গৌৰৱ গগৈৰ দিল্লী যাত্ৰা সম্ভৱপৰ কৰি তোলে নে নতুলে সেয়া এক অন্য প্ৰসংগ কিন্তু 2026ৰ বিধানসভাৰ বাবে এআইচিচিৰ বৃহৎ পৰিকল্পনা যে 2026ত অৰ্থাৎ বিধানসভা নিৰ্বাচনৰ পাছত গৌৰৱ গগৈক এপিচিচিৰ সভাপতি দায়িত্ব দিয়া হ'ব লগতে মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব পাৰে গৌৰৱ গগৈক ইতিমধ্যে এই সন্দৰ্ভত এআইচিচিত আলোচনা চলিছে বুলিও এক নিৰ্ভৰযোগ্য সূত্ৰৰ পৰা জানিব পৰা গৈছে কালি দিনটোতে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ দিল্লীস্থিত মুখ্য কাৰ্যালয়ত এই বিষয়টো গুৰুত্ব সহকাৰে আলোচনা কৰাৰ উপৰিও অসমৰ এজন প্ৰতিনিধি উপস্থিত আছিল বুলিও সূত্ৰৰ পৰা জানিব পৰা গৈছে এতিয়া গৌৰৱ গগৈ 2026ত বিৰোধীৰ তৰফৰ পৰা এখন প্ৰধান মুখ হ'ব নেকি পাব নেকি মুখ্যমন্ত্ৰী পদৰ দৰে গুৰুত্বপূৰ্ণ পদ অথবা 2024ৰ লোকসভা নিৰ্বাচনত গৌৰৱৰ ভৱিষ্যত কি হ'ব ৰাজ্যিক বিজেপিৰ প্ৰত্যাহ্বান ওফৰাই গৌৰৱৰ দিল্লী যাত্ৰা সম্ভৱপৰ হৈ উঠিবনে সেয়া হ'ব পৰিৱৰ্তিত সময়ত লক্ষণীয়
আৰু আছে খবৰ পৰৱৰ্তী বাবতৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।